তুমি তেনেকৈ নাভাবিবা, মই আছোঁ তোমাৰ লগত। তোমাৰ বাহিৰা আৰুনো মোৰ কোন আছে? তামোল খাবা? নেখাওঁ, ইমান বেয়া গোন্ধে। ৰাতি তাৰপিছত আমি সেই ঘৰটোতে, হা, সেই জেগাটোতে আৰু, সেই নিজান হৈ যায় ন ৰাতি তাতে নদীৰ ছাইডত। অমলদাৰ ৰাবানীয়ে ভাবিছে মোৰ গাত ভূত চুত সোমালে নেকি বুলি। নমস্কাৰ, মই ভাস্কৰ আৰু এটা বিশেষ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আৰু আপোনালোকে মোক বহুত ৰিকুৱেষ্ট কৰি আছিলে আৰু বহুত কৈ আছিলে যে থাৰ্ডিনত অভিনয় কৰা জোনাকী অৰ্থাৎ বৈভৱী গোস্বামীৰ ইণ্টাৰভিউ লাগে। তো আজি ফাইনেলি লগ পালোঁ বৈভৱীক। তোমাক স্বাগতম জনাইছোঁ প্ৰথমতে। ধন্যবাদ বৈভৱী। তোমাৰ যিটো চৰিত্ৰ আছিল জোনাকী, ইমান মৰম দিছে মানে অসমৰ ৰাইজে, ইমানে ভাল পাইছে। আচলতে থাৰ্টিন প্ৰজেক্টটো মোৰ কাৰণে বহুত স্পেচিয়েল হয়। আৰু মানে কেতিয়াবা মানে এনেকুৱা হয়, আমি আসলে কামটো কৰি থাকোঁতে ফলটো কথা ভবা নাছিলোঁ। আমাৰ শ্বুটিং কৰি থাকোঁতে ভাল লাগিছিল, মানে আমি ইমান এনজয় কৰিছিলোঁ গোটেই টীমটো কাম কৰি একেলগে। সেইকাৰণে আসলে কামটো যেতিয়া কৰি ভাল লাগে, দৰ্শকেও চাই এনেও নিশ্চয় ভাল পাব, সেইটো মানে বুজি পালোঁ থাৰ্টিনখন যেতিয়া ওলালে। এতিয়া খুব ভাল লাগিছে আসলে। আৰু বহুতে কৈছে যে এখন চিনেমা ন, আৰু মানে তাৰ যিবিলাক সংলাপ, গোটেইকেইটা সংলাপে মানে হৃদয় চুই যায় একদম পুৰা। এতিয়া আমি আগবাঢ়িছোঁ তোমাৰ বায়'গ্ৰাফিৰ আণ্ডলৈ। তোমাৰ ঘৰ ক'ত, পিতৃ মাতৃৰ নাম কি? মোৰ ঘৰ আচলতে যোৰহাটত, যোৰহাট গড়মূৰৰ ওচৰতে। আমি সাউটকুচি সত্ৰ বুলি কয় আমাৰ সত্ৰত ঘৰ মোৰ। আৰু মোৰ দেউতাৰ নাম দেৱজিৎ গোস্বামী আৰু মাতৃৰ নাম হৈছে মৌচুমী মহন্ত গোস্বামী। মোৰ বাৰ্থডে হৈছে 17 ছেপ্টেম্বৰ। আৰু তোমাৰ পঢ়া শুনা? মই এতিয়া আচলতে কৈয়ে দিলোঁ আৰু, মই হেৰি ডিগ্ৰী কৰি আছোঁ, ডিগ্ৰী মই ছেকেণ্ড ছেম। ক'ৰ পৰা কৰিছা? মই জে বি কলেজ যোৰহাটৰ, যোৰহাট জে বি কলেজ। তুমি মানে যোৰহাটত তুমি পঢ়ি আছা, তুমি অভিনয় কৰি আছা, মানে গুৱাহাটীত আহিব লাগে অভিনয় কৰিব? সঁচা কথা ক'বলৈ গ'লে একদম মেইনটেইন হোৱা নাই, মই একদম খেলি মেলিকৈ গৈছে এই বছৰটো। আচলতে থাৰ্টিনখন কৰি থাকোঁতে তেতিয়ালৈকে মোৰ ক্লাছ ষ্টাৰ্ট হোৱা নাছিল, হা, ডিগ্ৰী। তাৰপিছত থাৰ্টিনখন কৰি শেষ হোৱাৰ পাছত যেতিয়া চিৰিয়েলখনৰ কাম ষ্টাৰ্ট হ'ল, তেতিয়ালৈ মানে মোৰ ক্লাছবোৰ ষ্টাৰ্ট হৈ গৈছিলে কলেজৰ। মানে আচলতে চিৰিয়েলত আমাৰ কি হয়, সদায় থাকে শ্বুটিং, সেইকাৰণে মানে মিলাবলৈ বহুত দিগদাৰ হৈ যায়। তাকে তাকে, কাৰণে নাজানো কি হয়, মানে বহুত অকণমান খেলি মেলি এটা হৈছে আৰু। তাৰপিছতো কিন্তু তুমি অভিনয় কৰি আছা? মিলাব লাগিব আৰু নিজে। আৰু তুমি এখন চিৰিয়েলো কৰিছা নিবিড় মায়াৰে, নিবিড় মায়াৰে বহুত ভাল লাগিছে। আচলতে বহুত কথা শিকিবলৈ পাইছোঁ ইয়াত, মানে গোটেই আৰ্টিষ্টখিনিয়ে মোতকৈ বহুত ছিনিয়ৰ, ময়ে আটাইতকৈ সৰু সৰু আৰু প্ৰথম যিহেতু মানে মোৰ এনেকৈ ইমান দীঘলীয়াকৈ এখন ধাৰাবাহিক, বহুত কথা শিকিবলৈ পাইছোঁ, কাৰণে ভাল লাগিছে খুব। আৰু তোমাৰ যিটো অভিনয় জাৰ্ণি, জাৰ্ণিটো তোমাৰ কেনেকৈ আৰম্ভ হৈছিলে? জাৰ্ণি মানে এতিয়া আৰম্ভ হৈছে, মই আচলতে সৰুৰ পৰা নাটক কৰা, হা, সৰুৰ পৰা নাটক কৰি আছোঁ আৰু নাটক কৰি তাৰপাছত মানে মই এটা মিউজিক ভিডিঅ' কৰিছিলোঁ, কিমান মই মেট্ৰিক দিয়ে কৰিছিলোঁ এটা মিউজিক ভিডিঅ'। তাৰপাছত এখন নেদেখা ফাগুন বুলি এখন চিৰিয়েল আছিলে, তাত মানে 5টা 6টা এপিচ'ডৰ কাৰণে এটা সৰু কেৰেক্টাৰ এটা তাত মই কৰিছিলোঁ, তাত কৰিছিলোঁ, আমাৰ মাজুলীত হৈছিল তেতিয়া শ্বুটিং। তেনেকেই মানে আৰু, তেনেকৈ মানে সেইটো সৰুৰ পৰাই মানে মই সেইটো পৰিৱেশ পাইছোঁ, আমাৰ গোটেই ঘৰৰ ওচৰত, মানে আমাৰ জেগাখিনি বহুত কালচাৰেল হয়, আমাৰ গোটেই মানুহখিনি কালচাৰেল, মোৰ আৰু মোৰ মাও বহুত মানে কালচাৰেল লাইনটোৰ লগত জড়িত, আৰু মাৰ পৰা বহুতখিনি শিকিছোঁ মই, আৰু মোৰ জেঠাইহঁতো বহুত ভাল এক্ট্ৰেছ হয়, আৰু মানে ফেমিলি আছে মানে তেনেকুৱা মানুহখিনি কালচাৰেল লাইনটোৰ লগত, সেইটো কাৰণে সেইটো আছেই চাগে ক'ৰবাত। অভিনয় ভাল পোৱা আছে? ভাল পোৱা আছে। আৰু যিখন মানে থাৰ্টিন এখন চিনেমা বুলি ক'ব লাগিব ন, মানে যিবিলাক সংলাপ বা ৰাবানীয়ে তোমাক কয় তামোল খাবা, ইমানে বেছি মানে ভাইৰেল হৈছে, কিন্তু কি ক'বা, মানে প্ৰথমতে মানে কেনেকৈ অফাৰটো আহিছিলে তোমালৈ? মোক আচলতে থাৰ্টিনৰ আমাৰ মানে বাদিজৰ DOP অমলদা, অমলদায়ে মোক কণ্টেক্ট কৰিছিলে এবাৰ ইনষ্টাগ্ৰামৰ থ্ৰুৱেদি। তাৰপাছত মোক এনেকৈ পাতিলে, তাৰপাছত ৰাবানীক মোক কণ্টেক্ট নাম্বাৰ দিলে, তাৰপাছত ৰাবানীয়ে মোৰ লগত কথা পাতিলে প্ৰজেক্টটোৰ বিষয়ে, তেনেকৈ আৰম্ভ হ'ল গোটেই প্ৰজেক্টটো।
আৰু যেতিয়া মানে শ্বুটিং কৰি আছিলা তেতিয়া ভাবিছিলা যে যেতিয়া অসমৰ ৰাইজে ইমানখিনি আঁকোৱালি ল'ব ইমান মৰম দিব নাছিলোঁ মোৰ কাৰণে সেইটো এটা নতুন এক্সপিৰিয়েঞ্চ মই ইউটিউবত তেনেকৈ ইমান মানে কি মুভি আমি এতিয়াতো মুভিয়ে হৈ গ'ল মানে শ্বৰ্ট ফিল্ম বুলি ক'ব নোৱাৰি এখন নোৱাৰি আৰু আচলতে প্ৰথমেই এক্সপিৰিয়েঞ্চ হয় সেইটো মোৰ ফাৰ্ষ্ট মানে মুভি হয় সেইখন মোৰ মুভি সেইটো কাৰণে মই একোৱে ভবা নাছিলোঁ মই মানে এইটোৱে ভাবিছিলোঁ যে মোক যিটোৱে দিয়ে আৰু মই যেতিয়া মানে মোক ষ্টৰিটো কৈছিলে ৰাবাণীয়ে হা তেতিয়া মোৰ মানে অকণ মই নাৰ্ভাছ ফিল কৰিছিলোঁ যে মই পাৰিমনে মানে ইমান ষ্ট্ৰং কেৰেক্টাৰ এটা আৰু সেইটো মানে একদম মই যদি তাত যদি অলপো বেয়া কৰোঁ ধৰিব পাৰি যাব আৰু তেতিয়া গোটেই মানে ষ্টৰিটোৱে মানে বেয়া হৈ যাব খেলি মেলি হৈ যাব মোৰ যিটো কেৰেক্টাৰটো সেইটো মানে বহুতখিনি গুৰুত্ব আছে গোটেই কাহিনীটো আছে আছে সেইটো কাৰণে মানে নাৰ্ভাছ আছিলোঁ মই নালাগে আৰু এটা মানে হিউজ টিম ন বহুতো অভিজ্ঞ অভিনেতা আছে অভিনেত্ৰী আছে যিসকল আমি টিভি পৰ্দাত দেখি থাকোঁ তেওঁলোকৰ লগত অভিনয় কৰাৰ অভিজ্ঞতা কেনেকুৱা বহুত ভাল আচলতে মানে তেওঁলোকৰ পৰা বহুত শিকিছোঁ আৰু বহুত মৰমীয়াল মানে আৰু অকণো বেয়াই নালাগিল মানে গোটেই শ্বুটিংটো কৰি খুব মানে মেমৰেবল মানে হৈ থাকিব মানে বিৰাট ভাল লাগিলে আৰু মানে যেতিয়া শ্বুটিং কৰি আছিলা তেতিয়া মানে কিবা মানে ফানি মুভমেণ্ট আছেনে তেনেকুৱা ফানি মুভমেণ্ট তেনেকুৱা থাকেই ধেৰ কিবা কিবা ৰাবাণী আৰু তোমাৰ তেনেকুৱা মানে কি হৈছিল এদিন মানে আমাৰ হেৰি নাইট শ্বুট হৈ আছিল হা সেইদিনাখন মানে অকল আমি আমি চাগে তিনিটামানত গৈছোঁ সেইদিনা অকল নাইট শ্বুটে হৈছে লাইটিং চাইটিং চব কৰিলে তাৰপিছত আমি আধাখিনি শ্বুটিং কৰিলোঁ আৰু তাৰপিছত দুটামান বজাত নেকি দুটা তিনিমাহমান বজাত মানে মোৰ টোপনি ধৰিছে হা খুব ৰাতি হৈছে ন ৰাতি তাৰপিছত আমি সেই ঘৰটোতে হা সেই জেগাটোতে আৰু সেই নিজান হৈ যায় ন ৰাতি তাতে নদীৰ ছাইডত তাৰপিছত অমলদাৰ ৰাবাণীয়ে ভাবিছে মোৰ গাত ভূত চুত সোমালে নেকি বুলি তাহাঁতি মই শুনি আছোঁ হা মই একো মাত চাত দিয়া নাই মানে মোৰ ইমানে মূৰটো ঘূৰোৱা নিচিনা কৰিছে টোপনিও ধৰিছে মই একো কোৱা নাই তাৰপিছত ৰাবাণীয়ে কৈছে অ' মলে ফালে আহা তুমি নাযাওঁ তাৰপিছত এই মানে কিবা এটা হ'ল শাৰী চাৰি পিন্ধি আছে বুলি ভূত চুত সোমাই গ'ল নেকি তাহাঁতি তেনেকৈ ভাবিছে আৰু আমি সেইদিনা একদম পোহৰ হোৱা পাছতহে ঘৰলৈ গৈছোঁ মোক মানে সিহঁতি মতা নাই বহুত দেৰি হা মই বহি আছোঁ আৰু তাৰপিছত ৰাবাণীয়ে সুধিছে তই ঠিকে আছ নহয় ঠিকে তাৰপাছতে গৈছোঁ মানে আৰু ৰাবাণী চাৰ লগত অভিনয় কৰাৰ অভিজ্ঞতা কেনেকুৱা আচলতে বহুত ভাল ৰাবাণী মানে এনেকুৱা এজন মানুহ তাৰপৰা বহুত শিকিবলগীয়া আছে বহুত ফ্ৰী হয় তাৰপৰা বহুত শিকিবলগীয়াও আছে মানে ইমানে মানে মানে কি সি ইমান কাম কৰিছে কিন্তু চব মানুহৰ লগতে সি ধুনীয়াকৈ মিলি থাকে ধুনীয়াকৈ মানে বিৰাট ভাল লাগে মানে কথা বতৰাবোৰ সি কাকো কেতিয়াও এনেকে চিঞৰি পেলাই নকয় খং উঠিলেও মানে বিৰাট ধৈৰ্য আছে মানে তাৰ আৰু আচলতে সি সেইকাৰণে ইমানখিনি আগুৱাই যাব পাৰিছে আৰু আগুৱাই যাবও আগলৈও গৈ থাকিব আৰু মানে যিবিলাক তোমালোকৰ এক্টিং এক্টিঙে হওক ডেন্স হওক এক্সপ্ৰেশ্যন হওক মানে গোটেইখিনি মাইণ্ড ব্লোয়িং মানে মানুহ ইমানে ভাল পাইছে কালাৰিঙেই হওক কি ক'ম আৰু মানে তুমি যেতিয়া মানে নিজে চাইছা চিনেমাখন তোমাৰ কেনেকুৱা লাগিছে প্ৰথম অৱস্থাত ভালেই লাগিছে আৰু তাত মানে কি হ'ল হেৰি আমি 13খনত মোক মানে এইটো মেকআপক লৈও মানে এটা বহুত হেৰি আৰু হা মই মানে প্ৰথমতে কৈ আছোঁ খুব মোক মানে মেকআপ দিবি কাৰণ কেমেৰাত ওলাম আৰু যিহেতু ভাল লাগিব লাগিব ন দেখাত তাৰপিছত মানে মোক মানে একদম কাজিয়া জিয়া কৰি মোক মেকআপ মানে নিদিয়ে হা অলপমান বেছ অলপমান লগাই দিয়ে তাৰপিছতে জুলাই মাহ আছিলে না ঘামি ঘামি সেয়াও গুচি যায় মানে তাৰপিছত মই বেয়া দেখা নাই হা তাৰপিছত মই যেতিয়া স্ক্ৰীণত চাইছোঁ মই ভাবিছিলোঁ চাগে মেকআপ চেকআপ নোলোৱাকৈ ওলাম কেনেকুৱা লাগিব মানে দেখিবলৈ তাৰপিছত ঠিকেই লাগিছে বহুত কিউট লাগিছে মানে বহুতো ল'ৰাই মানে ভাবিছে যদি কিবাকৈ গাৰ্লফ্ৰেণ্ড বনাব পাৰিলোঁ হয় আৰু তোমাৰ মানে মা দেউতা বা ফ্ৰেণ্ডছসকলে কি কৈছে চিনেমাখন চাই কেনে খুব ভাল পাইছে চবেই মানে চবেই মোক ফোন কৰি পেলাই কৈছে আৰু ইমান ধুনীয়া ধুনীয়াকৈ মেছেজ মানে মোলৈ আহি আছে ন এতিয়াও আহি আছে মই এতিয়াও মানে চব মেছেজ চাবলৈ সময় পোৱা নাই শ্বুটিং কৰি আছে তুমি সেইটোৱে মানে আৰু 13 ৰিলিজ হোৱা দিনাও মই নাছিলোঁ তেওঁ তাহাঁতৰ লগত তেতিয়া মই বেলেগ এটা শ্বুটিঙত আছিলোঁ মানে মোৰ মেছেজ ইমানে ভৰ্তি হৈ আছে ন আৰু ইমান ধুনীয়া ধুনীয়াকৈ লিখিছে চবে বিৰাট ভাল লাগিছে মানে এনেকুৱা লাগিছে কিবা এটা কৰিলোঁ আৰু মানে চবে মানে
ইমান আকোৱালি লৈছে, ইমান ধুনীয়া মৰম দিছে, কি ক'ম আৰু। মোৰো ভাল লাগিছে, মই এবাৰ তিনিবাৰ চালোঁ এতিয়ালৈ চিনেমা যেতিয়া ৰিলিজ হৈছে তেতিয়া চাইছোঁ ভালকৈ। অঁ যিহেতু বৰ্তমান কৰি আছা নিবিৰ মায়েৰে ন? নিবিৰ মায়েৰে। অঁ মানে কি হ'ল, এটা হেৰি লকডাউনৰ টাইমত মানে এটা মই ষ্টেটাছ পাইছিলোঁ হা। ষ্টেটাছটো আচলতে মোলৈ কোনোবাই শ্বেয়াৰহে কৰিছিলে যে এইটো তেনেকৈ ৰঙৰ এখন ধাৰাবাহিক আহিব নতুনকৈ, তাৰ লিড কেৰেক্টাৰৰ কাৰণে এই নাম্বাৰটোত কণ্টেক্ট কৰিব, মানে ইয়াত তিনিখন ফটো দিব বা এনেকৈ দিলে। তাৰপিছত মই এনেই দি চালোঁ এই লকডাউনৰ টাইমতে। তেতিয়া কিজানি মই হাই ছেকেণ্ডেৰী দিয়াই নাছিল নেকি, অঁ দিয়াই নাই হা, তেতিয়াই দিয়া। তাৰপাছত মই দি পেলাই পাহৰি গ'লোঁ হা। তাৰপিছত মোৰ প্ৰি টেষ্ট হৈ আছিল, তাৰপিছত তেতিয়া মোক স্নিগ্ধা বা বুলি আমাৰ ৰঙৰে হয়, তেওঁ মোক কল কৰিলে। তাৰপিছত ক'লে যে এনেকুৱা এখন ধাৰাবাহিক তোমাক যদি আমি লওঁ তুমি পাৰিবানে কৰিব, দীঘলীয়া হ'ব কিন্তু হা, তেনেকৈ মোক ক'লে। তাৰপাছত মই পাৰিম বুলিয়ে ক'লোঁ আৰু তেতিয়া। তাৰপাছত সেইটো গ'ল গ'ল হা। তাৰপাছত মোক মই হাই ছেকেণ্ডেৰী দিও আজৰি হ'লোঁ। তিনিদিনমানৰ আগত আমাৰ পষ্টাৰিঙৰ তিনিদিনমানৰ আগত মোক আমাৰ ডাইৰেক্টৰ ৰাজীৱ বৰঠাকুৰে ফোন কৰিছে। তাৰপিছত ক'লে যে তোমাক আমি ছিলেক্ট কৰিছোঁ, তুমি এই আমুক তাৰিখে আহিব লাগে, মানে তিনিদিন আছে আৰু হা, পষ্টাৰিং আছে। মই মানে মানে কি হ'ল মানে আৰু মই পাহৰিও গ'লো ন, তেতিয়া ভাবিছো। তাৰপিছত মই ঘৰত ক'লো আৰু, মায়ে মই আহিলো, পষ্টাৰিং কৰিলো, সেই তেনেকে হ'ল, তেনেকে আৰম্ভণি হ'ল আৰু। আৰু যিহেতু সকলোৱে মোক থাৰ্টিনৰ কথা বেছিকৈ সুধিব দিছিলে হা, মানে থাৰ্টিনখন মানে কিমান দিন শ্বুটিং কৰা হৈছিল বা ক'ত ক'ত কৰা হৈছিল শ্বুটিংবিলাক? থাৰ্টিনখনত আমি জুলাইৰ 15 তাৰিখমানৰ পৰা কৰিছোঁ, 15 তাৰিখৰ পৰাই জুলাইৰ 15 তাৰিখে কৰিলোঁ। তাৰপাছত এদিন আমি মৰিগাঁৱত শ্বুটিং কৰিছিলোঁ। তাৰপাছত মানে আমাৰ আচলতে মেইনলি পানী খাইটিতে হৈ আছিলে গোটেই শ্বুটখিনি। তাৰপাছত মাজে মাজে মানে বেলেগ বেলেগ জেগাত যোৱা হৈছিলে, যেনেকৈ আমাৰ এই বিয়া পতাই দিয়া চিনখিনি হেৰিখিনি, সেইখিনি আমি মৰিগাঁৱত কৰিছিলোঁ। আৰু জংঘলৰ চিনখিনি, সেইখিনি আমি বেলেগ এখন জংঘলত মানে গুৱাহাটীতে হয়, এটা বেলেগ এটা জেগাত আৰু, তাত তেনেকৈ কৰিছিলোঁ। আৰু লাষ্ট চিনটো আমি মই জেগাটোৰ নামটো পাহৰি গ'লোঁ, মানে পানী খেতি চব পাৰ হৈ যাব লাগে অকণ আগলৈ, তাত কৰিছিলোঁ। ফাৰ্ষ্ট টাইম চাগে মানে ইউটিউবত এনেকুৱা এখন চিনেমা বনাইছে যিখন গাড়ী ভাঙি দিছে ন? সেইটো মানে আচৰিত বস্তু দেখাইছে কিন্তু ৰাবাণীয়ে, বহুতখিনি সাহস কৰিছে ন? বহুত সাহস কৰিছে এনেকৈ। আৰু এই থাৰ্টিনখনৰ মানে ভাল লগা আৰু বেয়া লগা কিবা অভিজ্ঞতা আছে নেকি তোমাৰ? বেয়া লগা অভিজ্ঞতা নাই, ভাল লগাই আছে গোটেই অভিজ্ঞতাখিনি। মোৰ মানে সদায় মনত থাকিব আৰু গোটেই দিনকেইটা। আৰু টীমটো যিহেতু ইমান ইমান ষ্ট্ৰং টীম, মানে বিশেষকৈ আমাৰ সেই ইউনিটিটো আছে মানে গোটেই টীমটোত, সেইটো কাৰণে মানে বেয়া কেতিয়াও নালাগে, ভালেই থাকিব। ভালে লাগিছে ন? আৰু তোমালোকে যদি এনেকুৱা অফাৰ আহে নেকি নিশ্চয় কৰিবা আগলৈও। চাই ল'ম এতিয়া, যিটো পঢ়িব আছা তুমি ন, সেইটোৱে মানে চাই মেলি কৰিম আৰু।